হেল্ল' গাইজ, নমস্কাৰ সকলোকে। বন্দনাছ লাইফষ্টাইল চেনেলৰ নিউ ব্লগত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো গাইজ, আপোনালোকে চাই থাকক মোৰ ব্লগটো। আজি ৰাতিপুৱা 2টা টিকলিক লৈ মোৰ ব্লগটো আৰম্ভ কৰিছোঁ, তো আপোনালোকে চাই থাকক। তো গাইজ, আজি দিনটো কি কৰোঁ নকৰোঁ বলক আপোনালোকক অলপ দেখুৱাবলৈ চেষ্টা কৰিম। তো গাইজ চাই থাকক আজি দিনটো কি কৰোঁ নকৰোঁ। টিকলিজনীক অলপ তেল সানি দি আছিলোঁ। তো গাইজ, আপোনালোকে চাগে ভাবি আছে এই টিকলিজনী কোন হয় মোৰ। এই টিকলিজনী মোৰ নন্দেকৰ ছোৱালী হয়। এই মাটি কঁঠালটো আনি থোৱা কেইবাদিনো হৈ গ'ল, নাখাওঁ বুলি মোৰ হাজবেণ্ডে সদায় সদায় গালি পাৰি থাকে। তো আজি ভাবি আছোঁ এই মাটি কঁঠালটোৱে খাই দিওঁ, তো আৰু গালি খাব নালাগিব। তো বলক মাটি কঁঠালটো কাটি লওঁ। বাটি আৰু প্লেটত ওলাই লৈছোঁ চবকে দিবলৈ। খাবলৈ কেনেকুৱা হৈছে। খাবলৈ বহুত টেষ্টি হৈছিলে। তো গাইজ, আজিৰ ভিডিঅ' ইমানেই আছিলে। প্লিজ আপোনালোকে জনাব মোৰ ব্লগ চাই ভাল লাগে নে বেয়া লাগে। আশা কৰিছোঁ আপোনালোকৰ ভালেই লাগিব। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড প্লিজ ছাবস্ক্রাইব কৰি দিব মোৰ চেনেলটো। টাটা।